গ্ৰহণ কৰিলে অসমীয়া বিভাগৰ পৰা ৰাজ্যবাসীৰ বাবে পুনৰ এক সুখবৰ আহিছে ৰাষ্ট্ৰ চিকিৎসা আয়োগ বা NMCৰ পৰা অসমৰ একাদশখন চিকিৎসা মহাবিদ্যালয় ৰূপে NMCয়ে অনুমোদন জনাইছে নৱনিৰ্মিত নগাঁও চিকিৎসা মহাবিদ্যালয়লৈ ৰাষ্ট্ৰীয় চিকিৎসা আয়োগৰ বিশেষজ্ঞ দল এটাই বুধবাৰে নগাঁও চিকিৎসা মহাবিদ্যালয় পৰিদৰ্শন কৰি উভতি যোৱাৰ এদিন পাছতে আয়োগে নৱনিৰ্মিত চিকিৎসা মহাবিদ্যালয়খনৰ অধ্যক্ষক লৈ এক ইমেইল প্ৰেৰণ কৰি চিকিৎসা মহাবিদ্যালয়খনক অনুমতি প্ৰদানৰ সিদ্ধান্তৰ বিষয়ে অৱগত কৰে। আয়োগৰ মেডিকেল এছেছমেণ্ট আৰু ৰেটিং বোৰ্ডৰ অধ্যক্ষই ইমেইলৰ জৰিয়তে প্ৰেৰণ কৰা আনুষ্ঠানিক পত্ৰখনত উল্লেখ কৰা মতে নগাঁও চিকিৎসা মহাবিদ্যালয়কো 2023-24 চিকিৎসা শিক্ষাবৰ্ষৰ পৰা MBBS 100খন আসনেৰে চিকিৎসা বিজ্ঞানৰ পাঠদান আৰম্ভ কৰিবলৈ অনুমতি প্ৰদান কৰা হৈছে। বুধবাৰে হোৱা NMCৰ বিশেষজ্ঞৰ দলৰ আকস্মিক পৰিদৰ্শনত নৱনিৰ্মিত নগাঁও চিকিৎসা মহাবিদ্যালয়ে আন্তঃগাঁথনিকে ধৰি আয়োগৰ অনুমতি লাভৰ ক্ষেত্ৰত বাধ্যতামূলক চৰ্তাৱলীসমূহ পূৰণ কৰিবলৈ সক্ষম হোৱাটো প্ৰতীয়মান হোৱাৰ বাবে আয়োগে এই ইতিবাচক সিদ্ধান্ত গ্ৰহণ কৰে। পত্ৰখনত আয়োগৰ ফালৰ পৰা প্ৰকাশ কৰা মতে নতুন চিকিৎসা মহাবিদ্যালয়খনৰ আন্তঃগাঁথনিগত সা সুবিধা, পৰীক্ষাগাৰ, গ্ৰন্থাগাৰ, ছাত্ৰাবাস, ছাত্ৰীবাস, চিকিৎসালয়, পৰ্যাপ্ত সংখ্যক অধ্যাপক অধ্যাপিকা, জ্যেষ্ঠ আৱাসিক চিকিৎসকৰ উপলব্ধতাক লৈ আয়োগৰ পৰিদৰ্শনকাৰী দলে প্ৰতিবেদনত সন্তুষ্টি প্ৰকাশ কৰিছে। উল্লেখ কৰি থ'ব লাগিব যে ৰাষ্ট্ৰীয় চিকিৎসা আয়োগে 11 দিন পূৰ্বে কোকৰাঝাৰ চিকিৎসা মহাবিদ্যালয়কো 2023-24 চিকিৎসা শিক্ষাবৰ্ষৰ পৰাই 100খন MBBS আসনসহ পাঠদানৰ বাবে অনুমতি প্ৰদান কৰে। কোকৰাঝাৰৰ পাছতে নগাঁও চিকিৎসা মহাবিদ্যালয়কো শ্ৰীমন্ত শংকৰদেৱ স্বাস্থ্য বিজ্ঞান বিশ্ববিদ্যালয়ৰ অধীনত চিকিৎসা বিজ্ঞানৰ পাঠ্যক্ৰম মুকলিৰ অনুমতি প্ৰদান কৰিলে NMCয়ে। ইফালে কোকৰাঝাৰৰ পাছত নগাঁও চিকিৎসা মহাবিদ্যালয়েও NMCৰ অনুমতি আহৰণ কৰাত সন্তুষ্টি প্ৰকাশ কৰিছে ৰাজ্যৰ স্বাস্থ্য পৰিয়াল কল্যাণ, চিকিৎসা শিক্ষা তথা গৱেষণা বিভাগৰ মন্ত্ৰী কেশৱ মহন্তই। NMCৰ এই সিদ্ধান্তত আনন্দ প্ৰকাশ কৰি স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে নগাঁও জিলাবাসীৰ ৰাজ্যৰ লগতে সমগ্ৰ ৰাজ্যবাসী আৰু নতুন চিকিৎসা মহাবিদ্যালয়খনৰ অধ্যক্ষ, বিভাগীয় মুৰব্বী তথা অধ্যাপক অধ্যাপিকা, জ্যেষ্ঠ আৱাসিক চিকিৎসককে ধৰি মহাবিদ্যালয় পৰিয়ালৰ সকলো সদস্যকে অভিনন্দন জনাইছে। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ভূমিকাৰো বিশেষভাৱে শলাগ লৈছে স্বাস্থ্য তথা চিকিৎসা শিক্ষা গৱেষণা দপ্তৰৰ মন্ত্ৰীগৰাকীয়ে। আমাৰ এটা আনন্দৰ বিষয় বুলি কোৱাৰ এটা গৌৰৱৰ খবৰ বুলি কৈছোঁ, যে আমাৰ নগাঁও আমাৰ গৌৰৱ। মই নিজে এজন নগাঁৱীয়া হিচাপে এইটো এটা ইয়াত সামান্যতম এটা বৰঙণি আগবঢ়াবলৈ পাই সুখী হৈছোঁ যে যোৱাকালি যিটো ভাৰত চৰকাৰৰ জাতীয় আয়ুৰ্বিজ্ঞান পৰিষদৰ অৰ্থাৎ যিটো নেশ্যনেল মেডিকেল কাউন্সিল, তেওঁলোকৰ 2জন সদস্যই ইয়াত আহি আমাৰ কলেজখন আচম্বিতে আহি পেলাই পৰিদৰ্শন কৰি গৈছিল আৰু সেই পৰিদৰ্শনকালত তেওঁলোকে যথেষ্ট যুগাত্মক ধৰণৰ মন্তব্য প্ৰদান কৰিছিল আৰু তেতিয়া আমি অনুমানত ভিত্তিত ধৰি লৈছিলোঁ যে আমাৰ কলেজখনে MBBSত ছাত্ৰ ভৰ্তিৰ বাবে অনুমোদন লাভ কৰিব আৰু সেই ভাল খবৰটো আজি আবেলি আহি পালেহি যে তেওঁলোকে ইতিমধ্যে অনুমতি প্ৰদান কৰিছে যে 100জন ছাত্ৰ এই বছৰৰ পৰা অৰ্থাৎ 2023-24 বৰ্ষৰ যিটো মানে পাঠ্যক্ৰম, সেই বৰ্ষত 100জন অতিৰিক্ত ছাত্ৰই নগাঁও মেডিকেল কলেজৰ প্ৰথম বেটছ হিচাপে মানে নামভৰ্তি কৰিবলৈ সুযোগ আৰু সুবিধা লাভ কৰিব। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত গংগা বিলাস